এনেকুৱা কম খৰচতে বনাব পাৰে 12 ভোল্ট বেটাৰী চাৰ্জাৰ এটা ট্ৰান্সফৰ্মাৰ আৰু 4টা ডায়োডৰ সহায়ত 12 ভোল্ট বেটাৰী চাৰ্জাৰ কিদৰে বনাব আজিৰ ভিডিঅ'টোত দেখুৱাম। হেল্ল' ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আজিৰ নতুন এইটো ভিডিঅ'ত। আজি আপোনালোকক দেখুৱাম 12 ভোল্ট বেটাৰী চাৰ্জাৰ কিদৰে বনাব পাৰে এটা ট্ৰান্সফৰ্মাৰ আৰু 4টা ডায়োড আৰু এটা কেপাচিটাৰৰ সহায়ত। এই তিনিটা সামগ্ৰীৰে বনাব পাৰে 12 ভোল্ট বেটাৰী চাৰ্জাৰ, যিটো আপোনালোকে মাৰ্কেটত কিনিব গ'লে 4ৰ পৰা 500 টকা লয় আৰু আপোনালোকে ঘৰত বনাব মাত্ৰ 120 টকা খৰচ কৰিব। আৰু এনেকুৱা ইলেক্ট্ৰনিক্স ৰিলেটেড ভিডিঅ' পাবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। এইটো ভিডিঅ' ভাল লাগিলে এটা লাইক কৰিব আৰু কিবা বুজি নাপালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈ চাব, কাৰণ ভিডিঅ'ৰ শেষত এই প্ৰজেক্টৰ কানেকশ্যন ডায়াগ্ৰাম ধুনীয়াকৈ বুজাই দিয়া আছে। খালি এইটো ভিডিঅ'তে নহয়, মোৰ প্ৰত্যেকটো ভিডিঅ'তে কানেকশ্যন ডায়াগ্ৰাম ভিডিঅ'ৰ শেষত ভালকৈ বুজাই দিয়া আছে, যাতে প্ৰেক্টিকেল নুবুজিলেও থিয়ৰিত বুজি পায়। আজিৰ বেটাৰী চাৰ্জাৰ বনাবলৈ লাগিব এটা ট্ৰান্সফৰ্মাৰ। এইটো হ'ল 0-12 ট্ৰান্সফৰ্মাৰ। আপোনালোকে ইচ্ছা কৰিলে 12-0-12 ট্ৰান্সফৰ্মাৰো ল'ব পাৰিব। এইটো হ'ল এটা ষ্টেপ ডাউন ট্ৰান্সফৰ্মাৰ। এই ৰঙা দুটাত 220 ভোল্ট ছাপ্লাই দিলে আউটপুট নীলা দুটাত 12 ভোল্ট AC ছাপ্লাই পোৱা যায়। চাওক, ট্ৰান্সফৰ্মাৰে কিন্তু AC ভোল্টেজক DC ভোল্টেজলৈ কনভাৰ্ট নকৰে। এইটো দি মাত্ৰ ভোল্টেজ কম আৰু বেছি কৰিব পাৰি। লাগিব 4টা ডায়োড। যিকোনো ডায়োড আপোনালোকে ল'ব পাৰে। মই 1N4007 ডায়োড 4টা লৈছোঁ। ইয়াৰ পিছত লৈছোঁ 25 ভোল্ট 4700 UF-ৰ DC কেপাচিটৰ। আপোনালোকে ইয়াত কৰি বেছি ৰেঞ্জৰো ল'ব পাৰে। এইবিলাক পুৰণি ইলেক্ট্ৰনিক চাৰ্কিটত পোৱা যায়। এতিয়া 4টা ডায়োডৰ মই দুটাকৈ দুটাৰ এনত আৰু দুটাৰ কেথত একেলগ কৰি ব্ৰিজ ৰেক্টিফায়াৰ বনাম। চাওক, এইটো হ'ল ডায়োডৰ এনত আৰু এই বগা আঁচ থকা এইটো হ'ল কেথত। মই কি কৰিছোঁ, দুটা নিগেটিভ আৰু দুটাৰ পজিটিভ একেলগ কৰি আৰু তাৰপিছত এনেকৈ ব্ৰিজ কানেকশ্যন কৰি দিছোঁ। মুঠ 4টা ডায়োড মই ইয়াত দেখুওৱা ধৰণে এনেকৈ ব্ৰিজ কানেকশ্যন কৰিছোঁ। আপোনালোকে ডায়াগ্ৰাম মতে কানেকশ্যন কৰি ল'ব। এইটো এনেকুৱা কৰাৰ প্ৰধান কাৰণ হ'ল ৰেক্টিফায়াৰে ACৰ পৰা DC লৈ কনভাৰ্ট কৰে। যিহেতু আমাৰ বেটাৰী চাৰ্জ কৰিবলৈ DC ভল্টেজৰ প্ৰয়োজন হ'ব, গতিকে আমি ACৰ পৰা DC লৈ কনভাৰ্ট কৰাৰ কাৰণে এইটো ৰেক্টিফায়াৰ ইউজ কৰিম। এতিয়া আমি ৰেক্টিফায়াৰটোৰ লগত ট্ৰান্সফৰ্মাৰটো কানেকশ্যন কৰিম। ট্ৰান্সফৰ্মাৰৰ আউটপুট যি দুটা ৱায়াৰ আছে সেই দুটা ৰেক্টিফায়াৰত লগাম। চাওক, ইয়াতে ডায়োডৰ য'ত পজিটিভ আৰু নেগেটিভ দুয়োটা একেলগ হৈছে, তাতে আপোনালোকে আউটপুটৰ ৱায়াৰকেইটা লগাই দিব ট্ৰান্সফৰ্মাৰত। ৰেক্টিফায়াৰৰ এই দুটা ঠাইত ট্ৰান্সফৰ্মাৰৰ আউটপুটৰ পৰা অহা তার দুটা লগাই দিব। ট্ৰান্সফৰ্মাৰত কোনো উলট পালট নাই। ইয়াতে AC লাইন হয়, ইয়াত নেগেটিভ পজিটিভ নাই, কিন্তু ৰেক্টিফায়াৰত মই দেখুওৱা এই দুটা স্থানতহে লগাব। ট্ৰান্সফৰ্মাৰৰ LT ছাইডটো মই ৰেক্টিফায়াৰৰ এই দুটা ঠাইত শোল্ডাৰিং কৰি দিছোঁ। আপোনালোকেও শোল্ডাৰিং কৰি দিব। মোৰ ৰেক্টিফায়াৰটো ট্ৰান্সফৰ্মাৰৰ লগত কানেকশ্যন কৰা হ'ল। আপোনালোকেও একে নিয়মতে কৰি ল'ব কানেকশ্যন। এতিয়া DC কেপাচিটাৰটো লগাব লাগিব। ৰেক্টিফায়াৰৰ য'ৰ পৰা লোড যাব, DC লোড যাব, তাতে লগাব লাগিব। চাওক, DC কেপাচিটাৰত পজিটিভ নেগেটিভ থাকে। DC কেপাচিটাৰৰ পজিটিভ পইণ্টটো ৰেক্টিফায়াৰৰ নিগেটিভ পইণ্টত কানেকশ্যন কৰিব লাগিব আৰু নিগেটিভ পইণ্টটো ৰেক্টিফায়াৰৰ পজিটিভ প্ৰান্তত এনেকৈ কানেকশ্যন কৰিব লাগিব। কেপাচিটাৰটো সঠিকভাৱে লগোৱা হ'ল। এতিয়া চাওক, কেপাচিটাৰৰ যিটো পজিটিভ প্ৰান্ত আছে তাৰ পৰাই পজিটিভ তাৰটো ওলাব DC সাপ্লাই লোডৰ, আৰু য'ত কেপাচিটাৰৰ নেগেটিভ লগোৱা আছে তাৰ পৰা DC সাপ্লাইৰ নেগেটিভ
ওয়্যাৰটো লগাব লাগিব চাওক ইয়াতে প্ৰেক্টিক্যালি বুজি নাপালে ভিডিঅ'ৰ শেষত কিন্তু ধুনীয়াকৈ ডায়াগ্ৰামত বুজাই দিয়া আছে তাতে বুজি কানেকশ্যন কেইটা আপোনালোকে কৰিব আৰু এইটো যোনে বনাব খুজিছে চাৰ্জাৰটো অলপ ভিডিঅ'টো ৰিপিট কৰি চাব একবাৰ বুজি নাপালে দুইবাৰত নিশ্চয় বুজি পাব এতিয়া মই ট্ৰান্সফৰ্মাৰৰ যেটো ইনপুট অৰ্থাৎ এসটি সাইটত মই এসি 2 পিন ওয়্যাৰৰ লগত কানেকশ্যন কৰি আছো চাওক মোৰ কানেকশ্যন দিয়া হৈ গ'ল আৰু কানেকশ্যন দিয়া ঠাইত মই পিভিসি টেপ লগাই দিছো কাৰণ হাত লাগিলে ইলেক্ট্ৰিক শক লগাৰ চান্স আছে এতিয়া মই ট্ৰান্সফৰ্মাৰটোত এসি 220 ভোল্ট সাপ্লাই দিম আৰু সাপ্লাই দিয়াৰ সময়ত সাৱধানতা অৱলম্বন কৰিব কাৰণ হাত লাগিলে ইলেক্ট্ৰিক শক হোৱাৰ চান্স থাকে কেৱল ইয়াতেই নহয় যিকোনো ইলেক্ট্ৰনিক কাম কৰোঁতে সদায় সাৱধানতা অৱলম্বন কৰি ল'ব এতিয়া মই ট্ৰান্সফৰ্মাৰৰ ডিসি লোডত কিবা এটা সাপ্লাই দিম চাওক মই 12 ভোল্টৰ এটা এলইডি লাইট লৈছো যেটো ডিসি এলইডি হয় এটো চাওক টেষ্ট কৰি চাম এটো জ্বলে না নাই চাওক মই এতিয়া ডিসি এলইডি টো কানেকশ্যন দিয়াৰ লগে লগে জ্বলি উঠিছে চাব পাৰে ইয়াত দেখুৱাই দিছো ট্ৰান্সফৰ্মাৰৰ আউটপুট সাইটত যেটো 12 ভোল্ট ডিসি আছে ইয়াতে আপোনালোকৰ হাত লাগিলেও ইলেক্ট্ৰিক শক নকৰে কাৰণ পিওর 12 ভোল্ট ডিসি হয় এটো এনেকৈ সিম্পল ট্ৰান্সফৰ্মাৰৰ সহায়ত আপোনালোকে বনাব পাৰে 12 ভোল্টৰ লিড এসিড ব্যাটাৰি চাৰ্জাৰ চাওক কোনোবাই ক'ব পাৰে এটো ফেক হয় মই গ্যাৰান্টি দিছো মই নিজেও ইউজ কৰি আছো বনাই 12 ভোল্টৰ ব্যাটাৰি মই চাৰ্জ কৰি আছো এনেকুৱাকৈ সিঙ্গেল মাত্ৰ এটা ট্ৰান্সফৰ্মাৰ এটা কেপাচিটৰ আৰু 4টা ডায়োডৰ সহায়ত 12 ভোল্টৰ লিড এসিড ব্যাটাৰি চাৰ্জাৰ বনাব পাৰি এতিয়া মই ট্ৰান্সফৰ্মাৰৰ আউটপুট ডিসি লোডৰ তার দুটাত ক্লিপ লগাই দিছো যাতে ব্যাটাৰি লগাব পাৰো এনেকৈ দুটা ৰঙা আৰু কলা ক্লিপ লগাই দিছো ক্লিপ লগাই আকৌ লাইটটো চেক কৰি আছো চাওক লাইটটো জ্বলে না নাই ঠিকই আছে এইখিনিতে এটা কথা আপোনালোকৰ ব্যাটাৰিৰ চাৰ্জটো কিমান স্পিড উঠিব হেতু আপোনালোকৰ ট্ৰান্সফৰ্মাৰৰ এম্পিয়াৰ ৰেটিংৰ ওপৰত ডিপেন্ড কৰিব কিমান এম্পিয়াৰ যিমান এম্পিয়াৰ বেছি থাকিব হিমান স্পিডত চাৰ্জ উঠিব এই মাত্ৰ বনোৱা চাৰ্জাৰটোত মই চাওক 12 ভোল্টৰ এটা 7.5 এম্পিয়াৰৰ ব্যাটাৰি চাৰ্জত লগাই দিছো এইটো কোনো ধৰণৰ ফেক ভিডিঅ' নহয় মই নিজে আগতে ঘৰত বনাই ইউজ কৰি তাৰ পিছতে ভিডিঅ' বনাই আপোনালোকক দিও কাৰণ যাতে আপোনালোকে চাই ভিডিঅ'টো চাই কিবা এটা বনাব পাৰে এতিয়া চাওক কানেকশ্যন ডায়াগ্ৰাম প্ৰথমে এনেকুৱা 12-0-12 ট্ৰান্সফৰ্মাৰ এটা ল'ব এইটো হল প্ৰাইমাৰী সাইড আৰু এইটো হল সেকেন্ডাৰী সাইড ইয়াতে এসি 220 ভোল্ট ইন কৰিলে ইয়াত এসি 12 ভোল্ট আউটপুট ওলাব ইয়াতে আউটপুটৰ তার তিনিটা 12-0-12 এই দুটা মিলি 12 আৰু আকৌ এই দুটা মিলি 12 আৰু এই দুটা যদি সাইডৰ দুটা যদি ধৰে 24 ভোল্ট হ'ব যেহেতু 12 ভোল্টৰ চাৰ্জাৰ বনাম সেই কাৰণে মাজৰ এটা আৰু সাইডৰ যিকোনো এটা ল'ব লাগিব ডায়োডত এনেকুৱা আছ থকা এটো হল কেথড নেগেটিভ আৰু আছ নথকা এটো হল এনড পজিটিভ মই ব্ৰিজ ৰেক্টিফায়াৰ কেনেকৈ বনাইছো চাওক দুটা এনড এনেকৈ বা পজিটিভ একলগ কৰিছো আৰু দুটা কেথড বা নেগেটিভ এনেকৈ একলগ কৰি আকৌ সেই দুটা এনেকৈ কমন কৰি দিছো এতিয়া মই ট্ৰান্সফৰ্মাৰৰ পৰা দুটা তার ৰেক্টিফায়াৰত লগাই দিছো য'ত ৰেক্টিফায়াৰৰ এনড আৰু কেথড কমন হৈছে সেই দুটা প্ৰান্তত লগাই দিছো ইয়াত ৰেক্টিফায়াৰত ট্ৰান্সফৰ্মাৰৰ ওয়্যাৰ লগাওতে কোনো পজিটিভ নেগেটিভ নাই কাৰণ ট্ৰান্সফৰ্মাৰৰ পৰা এসি 12 ভোল্ট আহিছে যে এতিয়া ডায়োডৰ য'ত দুটা কেথড মূৰ একেলগ হৈছে তাৰ পৰা ডিসি লোডৰ পজিটিভ তারটো এনেকৈ ওলাই যাব আৰু ৰেক্টিফায়াৰৰ য'ত দুটা এনড অৰ্থাৎ পজিটিভ মূৰ একেলগ হৈছে তাৰ পৰা ডিসি লোডৰ নেগেটিভ ওয়্যাৰটো এনেকৈ ওলাই যাব এতিয়া কেপাচিটৰটো ডিসি আউটপুটৰ পজিটিভৰ লগত কেপাচিটৰৰ পজিটিভ আৰু নেগেটিভৰ লগত
কেপাচিটাৰ নিগেটিভকৈ এনেকৈ পেৰালাল কানেকশ্যন কৰি দিব। এতিয়া ট্ৰেন্সফৰ্মাৰৰ ইনপুটত 220 ভোল্ট সাপ্লাই দিলে আউটপুটত 12 ভোল্ট DC পোৱা যাব আৰু এইটো হ'ল এটা বেটাৰী চাৰ্জাৰ।